Hello everyone, আমি খান পি কে সাইকিয়া Parijat Nursery Jorhat পৰা আপোনাৰ লগতে কথা কৈ আছে। আজি আমি একটা আপোনাৰ লগতে সাবজেক্ট এনেকা একটা সাবজেক্ট লৈছে, এটো ভেৰি পপুলাৰ, আপুনি খান বি জানি আছে, এটো আন একো নহয়, এটো হৈছে এৰেকা পাম। তো এৰেকা পাম আপুনি খান সব খান জানে, হলে বি কোন জায়গাতে ৰাখিব লাগে, কেনেকুৱা সয়েল হালিব লাগে, ইনসেক্ট আৰু ফাঙ্গাস হলে কি ট্ৰিটমেন্ট ল'ব লাগে, এটো পৰা জানিলে ভাল পৰা মেইনটেইন কৰিব পাৰে। একটা প্লান্ট বেছি দিন আপুনি ৰাখিব পাৰে, ইনডোৰতে বি পাৰে, আউটডোৰতে বি পাৰে। হাইব্ৰিড খান আমি বেছি ভিতৰতে ৰাখি থাকে আৰু লোকেল খান আমি বেছি আউটডোৰতে ৰাখি থাকে। দেখিবলৈ বি সুন্দৰ আছে, এটো পৰা মানুহ খানতে বেছি পপুলাৰ। আমাৰ নাৰ্সাৰীতে ওয়ান অফ দা হাই সেলিং প্ৰডাক্ট আছে এটো। তো আমাৰ হিচাপে এটো আপোনাৰ লগতে ভাল পৰা ইন্ট্ৰোডিউস কৰিলে আপুনি বি ভাল পৰা মেইনটেইন কৰিব পাৰিব। আমি এটো কাৰণে আজি ডিটেইলছ ক'ব। চেনেলটো আপুনি যেতিয়া চাই আছে এটো পৰা আপুনি মাজতে স্কিপ নকৰিব, আপুনি ডিটেইলছটো চাইলে আপুনি ভাল পৰা বুজি পাব হাউ টু মেইনটেইন ইট। ফাৰ্স্ট আমি আপোনাৰ লগতে ইন্ট্ৰোডিউস কৰি দেব প্লান্টস খান। তো কোনটো হাইব্ৰিড আছে, এটো লোকেলটো কোনটো আছে। লোকেল খানটো মাটিতে লগাইলে বেছি লম্বা হৈ যায়, এটো পৰা আমি হাইব্ৰিড খানটো বেছি প্ৰিফাৰ কৰি থাকে। তো হাইব্ৰিড খান এতিয়া মানুহ প্ৰিফাৰ কৰাটো কাৰণ হৈছে ইনডোৰতে ৰাখিবৰ কাৰণে হাইব্ৰিডটো বেছি ভাল আছে। আৰু আউটডোৰ ৰাখিবৰ কাৰণে আপোনাৰটো লোকেলটো বেছি ভাল আছে। হলে বি আউটডোৰতে হাইব্ৰিড খান বি ৰাখিব পাৰে, এনেকুৱা কথাটো নহয়, বাট এটো লোকেলটো আপোনাৰ তাৰ লম্বা বেছি যায়, এটো পৰা আউটডোৰতে ৰাখিবৰ কাৰণে বেছি ভাল। তো ইয়াৰ প্ৰিফাৰেন্সটো আছে এনেকা আছে। তো এৰেকা পাম যেতিয়া আপুনি ৰাখিব, আপুনি ইনডোৰ কাৰণে বি ৰাখিব পাৰে, বাৰাণ্ডাতে ৰাখিব পাৰে, আউটডোৰতে ৰাখিব পাৰে। বাট ফুল সানতে ৰাখা প্লান্টছটো নহয় এটো। এটো পৰা মানুহ বেছি মানুহ গলতি কৰি থাকে, ফুল সানতে ৰাখা পিছতে পাতা খানটো বাৰ্ন হৈ কিনে যায়। তো পাতা খান বাৰ্ন হোৱা টাইমতে দেখিবলৈ এনেকুৱা হৈ থাকে। আপুনি চাব এটো সানতে ৰাখাৰ কাৰণে এনেকুৱা হৈছে, পাতাটো বাৰ্ন হৈ আছে। তো এটো বেছি গৰম পোৱা পিছতে হৈছে। তো এটো কাৰণে আপুনি ৰাখা টাইমতে এটো মিনিমাম 3-4 আৱাৰ্ছ নিচিনা লাইট থাকিলে বেছি ভাল। বাৰাণ্ডা নিচিনা জেগাত ৰাখিব পাৰে, ভিতৰতে বি ৰাখিব পাৰে, বাট ব্ৰাইট লাইটটো লাগে। লাইট শুড বি ব্ৰাইট। ডাৰ্ক জেগাতে এটোটো কেতিয়া বি সাৰ্ভাইভ নকৰে। তো ভিতৰতে যেতিয়া ৰাখিব ডেফিনেটলি আপুনি পানীটো অলপ কমটি হালিব, পানী কমটি হালিলে ভিতৰতে সাৰ্ভাইভ কৰিব, নহলে তাতে ফাঙ্গাস ডেভেলপ হ'বলৈ চান্স বেছি থাকিব। আৰু একটা কথা মনত ৰাখিব, যদি প্লান্টছ খানটো ডাঙৰ হয়, এনেকা প্লান্ট থাকিলে না আপুনি এক মগ পানী দিলেতো নহব, কাৰণ ইয়াতে পানী এক মগ দিলেতো তাৰ ভিতৰতে বি নাযাব। এটো পৰা ঠিক পৰা পানীটো হালিব লাগিব, এটলিষ্ট ওয়ান্স ইন এ উইক আপুনি ঠিক পৰা পানীটো হালিব লাগিব। আৰু কেতিয়াবা সামাৰ টাইমতে আপুনি সপ্তাহতে 2 দিন পানী দিলে বি দিগদাৰি নাই, কিন্তু পানীটো আপুনি দিব লাগিব টাইম টু টাইম। খালি একটা কথা মনত ৰাখিব, নিচতে থকা যিটো ড্ৰেইন যিটো সেট থাকে না, এটো হোল যিটো থাকে, এটো ডাঙৰ পৰা বনাব, কেলে যদি পানীটো ড্ৰেইন পৰা ওলাই নাযায় তেনেহলে প্লান্টছ খানটো ফাঙ্গাস হ'বলৈ চান্সটো বেছি থাকিব। এতিয়া কথাটো হৈ আছে ইয়াতে ইনসেক্ট লাগা প্ৰবলেমটো কমটি হয়, হলে বি নোহোৱাটো নহয়। আমি দেখিছে ইনসেক্ট বি কেতিয়াবা হৈ থাকে। তো ইনসেক্ট যদি হয় আপোনাৰ জেনেৰেলি ইয়াতে মিলিবাগ নিচিনা হয়, বেলেগ ইনসেক্ট বি হ'ব পাৰে। তো মিলিবাগ যদি হৈ থাকে আপোনাৰ লগতে আমাৰ হিচাপতে আপুনি একট্ৰাটো ইউজ কৰিব পাৰে। এটো 5 গ্ৰাম থাকি আছে, এটো 15 লিটাৰ্ছ পানীতে যাই আছে। এটো 5 গ্ৰামছ টু 15 লিটাৰ্ছ পানীতে মিলাব পাৰে, আৰু পানী কমটি হলে মেডিচিন বি কমটি হালি দিব। খালি একটা মনত ৰাখিব, মেডিচিন হালা টাইমতে সদায় গ্লভছটো ইউজ কৰিব, আৰু কেতিয়াবি ডাইৰেক্ট হাত পৰা খালি হাত পৰা না নেকেড হাত পৰা কেতিয়াবি টাচ নকৰিব ইনসেক্টিসাইডটো, এটো আপোনাৰ মনত ৰাখিব। আৰু যদি ফাঙ্গাস হৈ থাকে, কেতিয়া ফাঙ্গাস বি ৰেয়াৰলি হয়, ষ্টিল যদি হৈ থাকে ঠাণ্ডা জায়গাতে থাকিলে সেটতে থাকিলে ফাঙ্গাসটো হ'ব পাৰে। সামাৰতে বেছি হৈ থাকে, উইন্টাৰতে কমটি হয়, হলে বি তেতিয়া এটো টাইমতে আপুনি এটো আপুনি ৰাখিব পাৰে। এটো 20 লিটাৰ্ছ পানীতে যাই থাকে। এটো আপোনাৰ 10 গ্ৰামছ আছে, এটো 20 লিটাৰ্ছ পানীতে আপুনি সাফটো হালিব পাৰে। সাফটো দি পেলাই যদি মানে ফাঙ্গাস এৰিলেও প্ৰবলেমটো নাথাকিব। আৰু একটা কথা, এতিয়া ইয়াৰ ভিতৰত আমি ক'ব যে সয়েল যিটো কম্পোজিশন, আপুনি কম্পোজিশনটো কি হালিব, এটো মোস্ট ইম্পৰ্টেণ্ট। ইয়াতে বেছি মানুহ বেলেগ হালি থাকে, আমিতো নাজানে, আমি যিৰ পৰা হালে এটোৰ পৰা আমি সমঝাই আছে আপোনাৰ লগতে। আপুনি 60% গাৰ্ডেন সয়েল আপুনি খান জানি আছে, আপোনাৰ গাৰ্ডেনতে থকা সয়েলটো, মাটি লগা সয়েলটো আপুনি হালিব পাৰে, একো দিগদাৰি নাই। খালি এটো সয়েলটো হালা টাইমতে অলপ চাব যাতে সফ্ট কৰি কিনে হালিলে বেছি ভাল। এয়াৰ পকেটটো ভাল থাকিলে তাৰ ৰুট খানতে এয়াৰ পাবলৈ বেছি সুবিধা হ'ব। সেকেন্ডলি তাৰ লগতে 25% এটো সেন্ড, এটো আমি কনস্ট্ৰাকশন কাম কাৰণে অনা সেন্ড আছে, এটো বি 25% হালিব পাৰে। 25% হালিব পাৰে, এটো হাৰ্ড এণ্ড ফাষ্ট নহয়, হলে বি 25% হালিলে 60% যদি আপুনি সয়েলটো দিয়ে, 25% আপুনি সেন্ডটো হালিলে। আৰু তাৰ পাছতে কম্পোজ, আমি এটো ভাৰ্মি কম্পোজ ৰাখি আছে, আপুনি পাতা লগা কম্পোজ বি ৰাখিব পাৰে, ভাৰ্মি কম্পোজ বি ৰাখিব পাৰে, এনেকা আপুনি 15% ৰাখিব পাৰে। এটোৰ পৰা আপুনি টোটাল মিলাই কিনে 100% হৈছে। তো এটো যদি দিয়ে, কোকোপিট দিবলৈ বি কাম নাই, ইমান দৰকাৰটো নাই, দিব পাৰে, হলে বি ইমান কাম বি নাই। তো এনেকা যদি আপুনি মেইনটেইন কৰে, আমাৰ হিচাপতে আপোনাৰ প্লান্টছ খানটো ঠিক থাকিব। এক্সিডেণ্টলি আমি একটা কথা স্কিপ কৰি গৈছে, এটো হৈছে কি, এটো পাতাটো টাইম টু টাইম অলপ ডাস্টি হৈ থাকে। ডাস্টি হলে কি, এটো খানা প্ৰডিউস কৰিবলৈ দিগদাৰি পাই থাকে। এটোৰ পৰা আপুনি টাইম টু টাইম একটা কাপোৰ লৈ কিনে, সাফা একটা কাপোৰ লৈ কিনে, ৰুমাল নহলে বি হ'ব, এনেকা একটা কাপোৰ লৈ কিনে আপুনি টাইম টু টাইম যদি সাফা কৰি থাকে না, পাত খানটো সাফা কৰি থাকে, তেতিয়া এটা গ্লেজ বি থাকিব, আৰু খানা বি সুন্দৰ খাবলৈ তাৰ প্লান্টছ খানটো ইজি পাব। তো এনেকা কৰিলে পাতা বি সুন্দৰ থাকিব। তো ইনডোৰতে ৰাখিলে বি ভাল। আপোনাৰ যদি কিবা এটো এৰেকা পাম লগতে কিবা কাম এনকুৱাৰী থাকে, ডেফিনেটলি কিবা সুধিবলৈ থাকিলে আমাৰ লগতে ডেফিনেটলি ফোন কৰিব পাৰে। আমি আমাৰ ফোন নম্বৰটো আপোনাৰ লগতে দি ৰাখিব। আৰু আমাৰ ভাৱনাটো আপুনি এনেকা ঘৰ ভিতৰতে ৰাখি কিনে আপোনাৰ ঘৰ বি সুন্দৰ কৰি ৰাখিব পাৰে, বা গাৰ্ডেন হলে গাৰ্ডেন বি সুন্দৰ কৰি ৰাখিব পাৰে। আৰু একটা কথা আমি চাইছে, কোনো জেগাতে আমি চাইছে, মাটিতে লগা যিটো এৰেকা পাম লগাই থাকে না, তাতে মানুহখন পাণ বি লগায়। পাণ আপোনাৰ তামোল লগতে খোৱা পাণ বি লগাই কিনে থাকে, পাণ বি খুব সুন্দৰ পৰা যাই থাকে তাতে, আৰু বেছি ওখ বি নহয়, লম্বা বি নহয়। এটোৰ পৰা পাণটো ছিঙিবলৈ বি ইজি। তো মানুহখন এটো পাণ বি কৰে। তো আপুনি বি এনেকা যদি প্ৰিফাৰ আপুনি ভাবে যে আপুনি পাণ বি লগাব বিচাৰে, তে ডেফিনেটলি লগাব পাৰে। তো বেলেগ আপুনি ক্লাইম্বাৰ্ছ বি খান বি লগাব পাৰে অলপ।
তো আমাৰ ভাৱনাটো আমি ইয়াতে আমি আজি খতম কৰিব ভিডিঅ'টো আৰু আপোনাৰ যদি কিবা এনকুৱাৰিজ থাকে ডেফিনেটলি আমাৰ লগত এবাৰ ফোন কৰিব তেতিয়া আমি সমজাই দিব কিবা কোৱাৰিজ থাকিলে আৰু মেডিচিনটো আৰু ফাংগাছটো যদি টাইম টু টাইম আপুনি ইউজ কৰিলে ডেফিনেটলি আপুনি ভাল ৰিজাল্ট পাব থ্যাংক ইউ ভেৰি মাছ